নমস্কার, দি টাইম চ্যানেলৰ সকলোকে স্বাগতম জনায়। আজি ষ্টুডিঅত মই দীপলিনা। প্ৰথমটো খবৰ, দেশত আৰম্ভ হ'ব গৈ আছে 5G সেৱা। ৰিলায়েন্সৰ 45 সংখ্যক বাৰ্ষিক সাধাৰণ সভাত জিঅ'ৰ এই বৃহৎ ঘোষণা। 2023 চনৰ ডিচেম্বৰ মাহৰ ভিতৰত জিঅ'য়ে সম্পূৰ্ণ কৰিব 5G সেৱা, যাৰ বাবে ৰিলায়েন্সে মুঠ নিয়োগ কৰিব 2,00,000 কোটি টকা। তদুপৰি দিল্লী, কলকাতা, মুম্বাই আৰু চেন্নাইত দিৱালীৰ পূৰ্বেই আৰম্ভ হ'ব জিঅ'ৰ 5G সেৱা। ইপিনে বৰচলাত বৃহৎ উচ্ছেদ অভিযানৰ বাবে সাজু হৈছে প্ৰশাসন। 8 মাহ পূৰ্বে প্ৰেৰণ কৰা জাননীৰ পিছত এতিয়া 1-3 ছেপ্টেম্বৰলৈ ডেডলাইন প্ৰেৰণ এই বৃহৎ উচ্ছেদ অভিযানৰ। চিতলমাৰী বচাচিমলত হ'ব এই উচ্ছেদ অভিযান, যাৰ পিছত এতিয়া হাহাকাৰ লাগিছে একাংশ বেদখলকাৰীৰ মাজত। আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে গৰাখহনীয়াই। মানকাছাৰৰ ভাৰত বাংলাদেশ সীমান্তত অব্যাহত আছে গৰাখহনীয়া। সীমান্তৰ কাইটিয়া তাঁৰৰ নিচেই কাষ চাপিছে বৰলুইতৰ খহনীয়া। চাওঁ আহক তাৰে দৃশ্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা, ছেপ্টেম্বৰৰ ভিতৰত 10,000 নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব চৰকাৰী চাকৰি। চাওঁ আহক সবিশেষ। ইতিমধ্যে আমাৰ চৰকাৰ অহাৰ পিছত 30,000 আমি চাকৰি দিলো। ছেপ্টেম্বৰ মাহত 5টা কমাণ্ডো বেটেলিয়নকে ধৰি আমি আৰু 10,000 চাকৰি আমাৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ কাৰণে আমি আগবঢ়াম। ইপিনে কাহিলিপাৰাত তৃণমূল কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদৰ মাজতেই আৰক্ষীয়ে চুচৰাই নিলে কংগ্ৰেছ কৰ্মীক। চাওঁ আহক তাৰে এক দৃশ্যাংশ। আজিৰ নিউজ ইমানতে সমাপ্ত। নমস্কাৰ।